নমস্কাৰ শিক্ষকসকল। শিক্ষক বুলি শব্দটো কোৱাৰ লগে লগে এটা সুন্দৰ প্ৰতিচ্ছবি মনলৈ আহে। সেই প্ৰতিচ্ছবি হয় এটা শ্ৰেণীকোঠাৰ। সেই শ্ৰেণীকোঠাত এগৰাকী শিক্ষক লগতে আৰু এটা গ্ৰুপ থাকে শিক্ষাৰ্থীৰ। শিক্ষকগৰাকীয়ে যি প্ৰক্ৰিয়াৰ মাজেৰে তেওঁৰ কাৰ্য চলাই নিয়ে সেই প্ৰক্ৰিয়াক আমি শিক্ষণ বুলি কৈছোঁ, আৰু শিক্ষাৰ্থীও সেই সময়ছোৱাত এটা প্ৰক্ৰিয়াৰ মাজত জড়িত হৈ থাকে, এটা প্ৰক্ৰিয়াৰ মাজত সোমাই থাকে। সেই প্ৰক্ৰিয়া হৈছে শিকণ। আজিৰ পাঠত আহকচোন আমি আলোচনা কৰোঁ লাৰ্ণিং, দ্য কনচেপ্ট এণ্ড প্ৰচেছ, লাৰ্ণিং এজ মিনিং মেকিং, ফেক্টৰ্ছ এফেক্টিং লাৰ্ণিং, মেচুৰেশ্যন, মটিভেশ্যন, কণ্টেণ্ট, এনভাইৰনমেণ্ট। লাৰ্ণিং যিটো আমি অসমীয়াত শিকণ বুলি কওঁ, ই হৈছে আচৰণৰ সংশোধন প্ৰক্ৰিয়া। পৰিৱৰ্তিত পৰিস্থিতিত সমাযোজন স্থাপনৰ যোগ্যতা অৰ্জনৰ বাবে আচৰণৰ পৰিৱৰ্তন সাধন প্ৰক্ৰিয়াকে শিকণ বুলি কোৱা হয়। নতুন পৰিস্থিতিত কোনো বাধাৰ সন্মুখীন হ'লে শিকণ কাৰ্য সংঘটিত হয়। শিকণ বুলি যেতিয়া কোৱা হয়, তেতিয়া শিকণ হৈছে এনে এটা প্ৰক্ৰিয়া যি প্ৰক্ৰিয়াৰ মাজেৰে আচলতে আমি আচৰণৰ সংশোধন কৰি জীৱনৰ বিভিন্ন পৰিস্থিতিত সমাযোজন কৰি গৈ থাকোঁ, আৰু সেই সমাযোজনৰ ক্ষেত্ৰত আমি আচলতে নিজৰ আচৰণৰো পৰিৱৰ্তন সাধন কৰোঁ। শিকণ সমস্যা সমাধানো। সমস্যা সমাধানৰ কাৰণে আমি আচলতে যিবিলাক কৌশল অৱলম্বন কৰোঁ, সেই কৌশল অৱলম্বনৰ জৰিয়তে যদি আমি সমস্যা সমাধানৰ পথত সফল হ'ব পাৰিছোঁ, তাকো আমি শিকণ বুলি ক'ম। এতিয়া আমি চাওঁ শিকণৰ ধাৰণাটোনো কেনেকুৱা। অতীত অভিজ্ঞতা আৰু প্ৰশিক্ষণৰ ওপৰত আচৰণৰ পৰিৱৰ্তন প্ৰক্ৰিয়াই হ'ল শিকণ। শিকণ মানে হৈছে আচৰণৰ পৰিৱৰ্তন। আটাইতকৈ বিশ্লেষণীয় বিষয়টোৱে হৈছে শিকণ বুলি কোৱাৰ লগে লগে আমি আচৰণৰ পৰিৱৰ্তনৰ কথাই ক'ম। অতীত অভিজ্ঞতা আৰু প্ৰশিক্ষণৰ প্ৰভাৱত আচৰণৰ যি পৰিৱৰ্তন হয়, সেই পৰিৱৰ্তনেই হৈছে শিকণ। এতিয়া যদি এই পইণ্টটো আমি অকণমান বিশ্লেষণ কৰিবলৈ যাওঁ, তেতিয়া আমি দেখিম যে সঁচাকৈ আমি যে প্ৰত্যেক দিনে কিছুমান অভিজ্ঞতা সঞ্চয় কৰোঁ, সেই অভিজ্ঞতাৰ ভিত্তিত আচলতে নতুন কিছুমান দিন পাৰ কৰিবৰ কাৰণে, নতুন কিছুমান সমস্যা সমাধান কৰিবৰ কাৰণে তাৰ পৰা আমি প্ৰেৰণা লাভ কৰোঁ, সেইবোৰে আমাক বাট দেখুৱায়। তাৰোপৰি প্ৰশিক্ষণৰ প্ৰভাৱতো আচলতে আচৰণৰ পৰিৱৰ্তন হোৱা দেখা যায়। এটা সাধাৰণ উদাহৰণ দি এইখিনিতে ক'ব পাৰি। এটা শিশুৱে যেতিয়া ডাঙৰ হ'বলৈ আৰম্ভ কৰে, তাক আমি শোৱাৰ পৰা উঠিয়ে দাঁত মাজিবলৈ শিকাওঁ। কিন্তু সেই যে দাঁত মাজিবলৈ শিকোৱা যিটো আচৰণ, সেই আচৰণটো তাৰ অভিজ্ঞতালব্ধ নহয়। সি অভিজ্ঞতা লাভ কৰিবহে যিদিনাৰ পৰা আমি তাক সেই প্ৰশিক্ষণটো দিবলৈ আৰম্ভ কৰোঁ। কিন্তু তাৰ পিছৰ পৰ্যায়ত সি কি কৰে, তাক কোনেও নোকোৱাকৈ সি শোৱাৰ পৰা উঠিয়ে দাঁত মাজিবলৈ যাবলৈ আৰম্ভ কৰে। তাৰমানে সি এটা আচৰণৰ পৰিৱৰ্তন কৰিলে। সেই আচৰণৰ পৰিৱৰ্তনটোৱে হৈছে তাৰ জীৱনৰ এটি শিকণ। শিকণৰ ফলত হোৱা পৰিৱৰ্তন আপেক্ষিকভাৱে স্থায়ী হয়। তাৰমানে এটা বস্তু আমি শিকিলোঁ, শিকাৰ পিছত যদি শিকাৰ সেই বস্তুটো, শিকাৰ সেই পদ্ধতিটো আমি যদি নতুন কৰোবাৰ কোনোবা ঘটনাৰ সময়ত, নতুন কোনোবা পৰিস্থিতিত যদি আমি সেইটো প্ৰয়োগ কৰিব নোৱাৰোঁ, তেতিয়াহ'লে আমি তাক শিকণ বুলি ক'ব নোৱাৰোঁ। শিকণ স্থায়ী হ'বই লাগিব। তাৰমানে আমি যি শিকিলোঁ, সেই শিকা বস্তুখিনি, সেই শিকা বিষয়টো আমি পৰিস্থিতি সাপেক্ষে যদি আকৌ কোনোবা এটা পৰিস্থিতিত প্ৰয়োগ কৰিব পাৰিছোঁ, তেতিয়াহে আমি ক'ম যে সেই শিকণ স্থায়ী হৈছে আৰু সেই শিকণ আচলতে শিকণ হৈছে। আচৰণৰ এই পৰিৱৰ্তন সংজ্ঞানাত্মক, অনুভূতিমূলক আৰু ক্ৰিয়াত্মক তিনিওটা দিশতেই সংঘটিত হয়। আচৰণৰ তিনিটা দিশ আছে, আমি সকলোৱে জানো। এটা হৈছে সংজ্ঞানাত্মক, অনুভূতিমূলক, আনটো হৈছে ক্ৰিয়াত্মক। আৰু আচৰণৰ পৰিৱৰ্তনৰ কথা কওঁতে এই তিনিওটা দিশতে আচলতে আচৰণৰ পৰিৱৰ্তন হোৱাই হৈছে শিকণ। শিকণ হৈছে এনে এটা প্ৰক্ৰিয়া যাৰ দ্বাৰা ব্যক্তিয়ে বিভিন্ন অভ্যাস, জ্ঞান, মনোভাৱ আহৰণ কৰে যিবোৰ জীৱনৰ চাহিদা পূৰণৰ বাবে প্ৰয়োজনীয়।
শিকন এনে এটা প্ৰক্ৰিয়া যাৰ জৰিয়তে আমি আচলতে অভ্যাসৰ গঠন কৰোঁ, জ্ঞান আহৰণ কৰোঁ আৰু আমি কিছুমান মনোভাৱো আহৰণ কৰোঁ, যিবোৰ আমাৰ জীৱনৰ দৈনন্দিন জীৱনৰ চাহিদা পূৰণৰ কাৰণে অতি প্ৰয়োজনীয়। এইখিনিয়ে হৈছে শিকনৰ ধাৰণা। কিন্তু এই শিকনৰ ধাৰণাৰ লগত শিকন প্ৰক্ৰিয়াটোনো কি, শিকন প্ৰক্ৰিয়াটোনো কেনেকুৱা, তাৰ অকণমান আলোচনা এতিয়া কৰিব ওলাইছোঁ। শিকন এক অবিৰত প্ৰক্ৰিয়া। শিকন অবিৰত প্ৰক্ৰিয়া কিয়নো জন্ম লগ্নৰে পৰা মৃত্যু পৰ্যন্ত এটি শিশুৱে শিকাৰু হিচাপে ওৰেটো জীৱন বিভিন্ন সময়ত বিভিন্ন কথা শিকিয়ে থাকে। সেয়ে আমি শিকনক অবিৰত প্ৰক্ৰিয়া বুলি ক'ব পাৰোঁ। শিকন এক সক্ৰিয় প্ৰক্ৰিয়া। শিকন হ'বৰ কাৰণে এগৰাকী শিকাৰুৱে অনবৰতে নিজকে যদি নিয়োজিত কৰি নুতুলে তেতিয়াহ'লে শিকন কেতিয়াও সম্ভৱপৰ নহয়। সেইকাৰণেই শিকনক সক্ৰিয় প্ৰক্ৰিয়া বুলিও কোৱা হয়। শিকন উদ্দেশ্য প্ৰণোদিত প্ৰক্ৰিয়া, কিয়নো শিকন প্ৰক্ৰিয়া সংঘটিত হ'বৰ কাৰণে আচলতে কিছুমান লক্ষ্য বা উদ্দেশ্য আমি আগত ৰাখি আগবাঢ়োঁ আৰু সেই উদ্দেশ্য বা লক্ষ্য নাথাকিলে শিকন কাৰ্যৰো কোনো আচলতে মূল্য নাথাকিব। প্ৰত্যেকটো শিকনৰ ক্ষেত্ৰত আমি কিবা এটা উদ্দেশ্যৰ দ্বাৰাহে আচলতে প্ৰৰোচিত হওঁ, কিবা এটা উদ্দেশ্যৰ জৰিয়তে আমি অভিৰুচিত হওঁ আৰু সেই উদ্দেশ্য পূৰণৰ কাৰণে আমি যি প্ৰক্ৰিয়াৰ মাজেৰে পাৰ হৈ যাওঁ সেই প্ৰক্ৰিয়াই হৈছে শিকন। শিকন এক ব্যক্তিকেন্দ্ৰিক প্ৰক্ৰিয়া। শিকন ব্যক্তিকেন্দ্ৰিক প্ৰক্ৰিয়া কিয়নো এটা শ্ৰেণীকোঠাত যেতিয়া এগৰাকী শিক্ষকে পাঠদান আগবঢ়ায় তেতিয়া তেখেতে সকলোজন শিক্ষাৰ্থীৰ কাৰণে একে পাঠদান উপস্থাপন কৰে। কিন্তু শেষত দেখা যায় যে সকলো শিক্ষাৰ্থীয়ে আচলতে সমানে সেই পাঠদান গ্ৰহণ কৰিব নোৱাৰে। সেইকাৰণেই শিকনক আমি ব্যক্তিকেন্দ্ৰিক প্ৰক্ৰিয়া বুলি কৈছোঁ। তাৰমানে এজনে যদি গোটেইখিনি গ্ৰহণ কৰিব পাৰিছে তেওঁ শিকিলে, আৰু কিছুমানে হয়তো কিছুমান শিকিব নোৱাৰিলে, তেওঁ এৰি গ'ল। গতিকে সেই যে শিকিলে আৰু কিছুমানে যে শিকিব নোৱাৰিলে তাতেই এটা পাৰ্থক্য ৰৈ যায়। সেইকাৰণেই ক'ব পাৰি যে শিকন এক ব্যক্তিকেন্দ্ৰিক প্ৰক্ৰিয়া। শিকন হৈছে সমস্যা সমাধান প্ৰক্ৰিয়া। শিকন সমস্যা সমাধান প্ৰক্ৰিয়া কিয়নো যেতিয়া সমস্যা আমাৰ সন্মুখত আহি ওলায়, যেতিয়া আমি জীৱনৰ বিভিন্ন প্ৰত্যাহ্বানৰ সন্মুখীন হওঁ, তেতিয়া সেই প্ৰত্যাহ্বানবিলাকৰ পৰা কেনেকৈ আমি নিজকে আগবঢ়াই নিব পাৰিম, সেই প্ৰত্যাহ্বানবিলাক কেনেকৈ আমি নাশ কৰিব পাৰিম, তাৰ কাৰণে আমি নানানটা কৌশল অৱলম্বন কৰি তাৰ পৰা ওলাই আহিব লগা হয়। আৰু সেই যে সমস্যা আমি সমাধান কৰিলোঁ, তাৰ পৰা যে আমি সেই সমস্যা সমাধানৰ জৰিয়তে আমি সফলতা অৰ্জন কৰিলোঁ, সিয়ে হৈছে শিকন। সেয়ে ক'ব পাৰি যে শিকন এটা প্ৰক্ৰিয়া, ই এটা জীৱনজোৰা প্ৰক্ৰিয়া, ই অবিৰত প্ৰক্ৰিয়া। শিকন আমাৰ জীৱনকালত অহৰহ প্ৰত্যেকটো সময়তে প্ৰত্যেকটো অভিজ্ঞতা আহৰণৰ জৰিয়তে চলি গৈ থাকে। কিন্তু এই যে শিকন, শিকনৰ বিষয়ে আমি যেতিয়া এনালাইচিছ কৰি চালোঁ, বিশ্লেষণ কৰিলোঁ, তেতিয়া আমি দেখা পালোঁ যে শিকন হৈছে এটা অবিৰত প্ৰক্ৰিয়া। শিকন অনবৰতে হৈ থাকে। কিন্তু কথা হৈছে যে শিকন হ'বৰ কাৰণে কেনেধৰণৰ পৰিৱেশৰ প্ৰয়োজন, শিকন সংঘটিত হ'বৰ কাৰণে এগৰাকী শিক্ষাৰ্থীক কিহৰ প্ৰয়োজন। আমি কৈছোঁ যে শিকন এক উদ্দেশ্য প্ৰণোদিত প্ৰক্ৰিয়া, শিকন এক ব্যক্তিকেন্দ্ৰিক প্ৰক্ৰিয়া, শিকন এক সমস্যা সমাধান প্ৰক্ৰিয়া। কিন্তু শিকন হ'বৰ কাৰণে আচলতে কিহৰ প্ৰয়োজন, আমিনো কেনেকৈ শিকিব পাৰোঁ, অৰ্থ বুজোৱাৰ বাবে শিকন সম্ভৱ হয়। এতিয়া শিকনে অৰ্থ সৃষ্টি কৰে, আনহাতেদি নতুন অৰ্থৰ সৃষ্টিয়ে হৈছে শিকন। যিকোনো উদ্দীপকৰ প্ৰতি যেতিয়া ব্যক্তিয়ে সম্বোধন প্ৰদৰ্শন কৰে আৰু সেই সংবেদনে সম্বোধনৰ সৃষ্টি কৰে, ইয়ে হৈছে শিকন। উদ্দীপকৰ প্ৰতি এই সম্বোধন সৃষ্টিয়ে হৈছে যিকোনো বিষয়ৰ প্ৰতি অৰ্থৰ সৃষ্টি। এই অৰ্থৰ সৃষ্টি প্ৰক্ৰিয়াই শিক্ষাৰ্থীক শিকনৰ দিশলৈ আগবঢ়াই নিয়ে। ইয়াৰ মুখ্য উদ্দেশ্য হৈছে শিক্ষাৰ্থীক বৌদ্ধিক দিশত যিকোনো বিষয়বস্তু সক্ৰিয় অংশগ্ৰহণ সুনিশ্চিত কৰা। এনে শিকন প্ৰক্ৰিয়াত শিক্ষকগৰাকীয়ে শিক্ষণীয় বিষয়বস্তু সাৱলীলভাৱে শিক্ষাৰ্থীৰ সন্মুখত উপস্থাপন কৰে। শিক্ষাৰ্থীয়ে সেই বিষয়বস্তু নিজৰ দৃষ্টিভংগীৰে গ্ৰহণ কৰি পুনৰ উপস্থাপন কৰে।
অর্থ বুজোৱাৰ বাবে শিকন কেনেকুৱা হয়নো তাৰ এটা বিশ্লেষণ যদি আমি কৰিবলৈ যাওঁ, এটা আমি উদাহৰণ লৈ পেলাই যদি বিশ্লেষণ কৰিবলৈ যাওঁ, তেতিয়া আমি দেখা পাম যে সঁচাকৈয়ে যদি যিকোনো বিষয়ৰ প্ৰতি প্ৰত্যেকগৰাকী শিকাৰুৱে নিজাকৈ অৰ্থ উদ্ভাৱন কৰিব পাৰিছে, তেতিয়াহে আচলতে শিকন প্ৰক্ৰিয়া সফল হয়। উদাহৰণস্বৰূপে যেতিয়া আমি এজন শিশুক গণিতৰ ত্ৰিভুজৰ বিষয়ে শিকাবলৈ যাওঁ, তেতিয়া আমি সিহঁতক যদি পুনতেই ত্ৰিভুজৰ ওপৰত এটা সংজ্ঞা দাঙি ধৰোঁ, সেই সংজ্ঞাটোৰ ওপৰত ভিত্তি কৰি তাৰ তাৎক্ষণিকভাৱে ত্ৰিভুজ সম্পৰ্কে কোনো ধাৰণাই মনত সি সুমুৱাই কেতিয়াও ল'ব নোৱাৰে, কিয়নো ত্ৰিভুজ এটা অতি বিমূৰ্ত ধাৰণা। তাক যদি আমি এটা শব্দৰে সংগঠিত বাক্যৰ দ্বাৰা বুজাবলৈ চেষ্টা কৰোঁ, তেতিয়া তাৰ পৰা সি একো ত্ৰিভুজ সম্পৰ্কীয় অনুধাৱন কৰিব নোৱাৰিব। কিন্তু তাকে নকৰি যদি আমি এটা আমি ত্ৰিভুজ শ্বেপৰ যদি আমি কাঠৰ টুকুৰা সিহঁতৰ সন্মুখত প্ৰদৰ্শন কৰোঁ, তেতিয়া সিহঁতে কিন্তু সেই সম্পৰ্কে নিজাববীয়াকৈ কিছুমান সূত্ৰ দাঙি ধৰিবলৈ চেষ্টা কৰিব। আৰু সেই যে নিজাববীয়াকৈ কিছুমান সূত্ৰ দাঙি ধৰিবলৈ চেষ্টা কৰিব, তেতিয়া তাত এটা সিহঁত সক্ৰিয়ভাৱে সোমাই পৰি সেই বিষয়টোৰ প্ৰতি অৰ্থ উলিয়াবলৈ যত্ন কৰিব। আৰু সেই অৰ্থ উলিয়াবলৈ যত্ন কৰাটোৱেই হৈছে শিকন, কিয়নো সেই পৰিৱেশত সেই বস্তুটোৰ প্ৰতি সিহঁতৰ যি ধাৰণা, সেই ধাৰণা যেতিয়া সিহঁতে জনাবলৈ চেষ্টা কৰিব, সিহঁতে সেই ধাৰণাৰ বিষয়ে আনক ক'বলৈ চেষ্টা কৰিব, উপস্থাপন কৰিবলৈ চেষ্টা কৰিব, তাৰ জৰিয়তে সিহঁতে এটা সম্বোধন প্ৰদৰ্শন কৰিব আৰু সেই সম্বোধনেই হৈছে শিকন। ঠিক তেনেকৈ বিভিন্ন সময়ত আমাৰ যিটো পৰিৱেশ, সেই পৰিৱেশৰ বিভিন্ন উদ্দীপকৰ প্ৰতি শিশুৱে বা শিকাৰু হিচাপে আমি সকলোৱে যে তাৰ প্ৰতি প্ৰতিক্ৰিয়া প্ৰদৰ্শন কৰোঁ আৰু সেই প্ৰতিক্ৰিয়াৰ জৰিয়তে আমি যি সম্বোধন লাভ কৰোঁ, সেই সম্বোধনেই হৈছে কোনো এটা বস্তুৰ প্ৰতি আমি অৰ্থ নিৰূপণ কৰা। আৰু সেই যদি অৰ্থ নিৰূপণ কৰিব পাৰিছোঁ, তেতিয়াহ'লে আমি তাকেই শিকন বুলিও কওঁ। সেয়ে অৰ্থ বুজোৱাৰ বাবে শিকন প্ৰক্ৰিয়া চলি থাকে। তাৰমানে অৰ্থ যদি আমি উলিয়াব পাৰিছোঁ, তাৰ জৰিয়তে শিকন প্ৰক্ৰিয়া সম্ভৱপৰ হয়। এতিয়া কথা হৈছে, আমি ইমানখিনি আলোচনাৰ সময়ত আমি এটা কথা দেখা পালোঁ যে শিকন এটা এনেকুৱা প্ৰক্ৰিয়া যিটো প্ৰক্ৰিয়াত আচলতে এগৰাকী ব্যক্তিয়ে নিজকে সক্ৰিয়ভাৱে নিয়োজিত কৰি কিছুমান পৰিস্থিতিৰ পৰা যিবিলাক নতুন জ্ঞান আহৰণ কৰে আৰু নতুনত্বৰ ফালে নিজকে লৈ যায়, সেই নতুনত্বৰ জৰিয়তে নিজৰ আচৰণৰ পৰিশোধন কৰে, সিয়ে হৈছে শিকন। কিন্তু কথা হৈছে যে শিকন এই প্ৰক্ৰিয়াটোত কিবা উপাদানে প্ৰভাৱ পেলায় নেকি? পেলায়। সেই শিকনত প্ৰভাৱ পেলোৱা উপাদানসমূহৰ বিষয়ে আমি এতিয়া আলোচনা কৰিম। সেই উপাদানসমূহৰ মুখ্য উপাদানসমূহ হৈছে শিকন আৰু পৰিপক্কতা, অভিৰোচন আৰু শিকন, পৰিৱেশ আৰু শিকন। অভিৰোচন আৰু শিকন। অভিৰোচন হৈছে এক উৎস যি ব্যক্তিৰ পৰা উদ্ভৱ হয়, যিয়ে লক্ষ্যত উপনীত নোহোৱালৈকে শিক্ষাৰ্থীক কাৰ্যাৱলীৰ নিৰ্দেশনা দিয়ে আৰু নিয়ন্ত্ৰণ কৰে। অভিৰোচন হৈছে শিকন কাৰ্যৰ বুনিয়াদস্বৰূপ, কিয়নো অভিৰোচন হৈছে ব্যক্তিৰ দেহ মানসিক প্ৰক্ৰিয়া। এজন ব্যক্তিয়ে কিবা এটা বস্তুৰ প্ৰতি প্ৰয়োজন অনুভৱ যেতিয়া কৰে, তেতিয়া অভিপ্ৰায়ৰ সৃষ্টি হয় আৰু এই অভিপ্ৰায়ে সৃষ্টি কৰা দেহ মনৰ গতিশীল অৱস্থাকে অভিৰোচন বোলা হয়। অভিৰোচন দুই প্ৰকাৰৰ, আভ্যন্তৰীণ অভিৰোচন আৰু বাহ্যিক অভিৰোচন। অভিৰোচন হৈছে এক দেহ মানসিক প্ৰস্তুতি যাৰ জৰিয়তে শিক্ষাৰ্থীক শিক্ষা গ্ৰহণৰ মানসিক প্ৰস্তুতি প্ৰদান কৰিব পাৰি। এতিয়া যেতিয়া আমি শিকন প্ৰক্ৰিয়াটোৰ সম্পৰ্কে এটা আলোচনা আগবঢ়ালোঁ, সেই আলোচনাত আমি দেখা পাইছিলোঁ যে শিকন এটা প্ৰক্ৰিয়া, যি প্ৰক্ৰিয়াই আমাক অনবৰতে আবৃত কৰি ৰাখে। সেই প্ৰক্ৰিয়াই আমাক নতুন কথা শিকিবলৈ, পৰিৱেশৰ লগত সমাযোজন কৰিবলৈ আৰু আমাৰ পুৰণা আচৰণৰ প্ৰয়োজন সাপেক্ষে সলনি কৰিবলৈ আচলতে আমাক জাগ্ৰত কৰে, আমাক উৎসাহিত কৰে আৰু আমাক
শিকায়। সেই যিটো প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়াটোক চলি থাকে, এটা অবিৰত প্ৰক্ৰিয়া হিচাপে মানৱ জীৱনত চলি থাকে। কিন্তু চলি থাকিলেও কি হয়, কিছুমান বাহ্যিক উপাদানেও আচলতে সেই শিকন প্ৰক্ৰিয়াটোক প্ৰভাৱিত কৰি থাকে। তাৰে প্ৰথমটো হৈছে অভিৰুচন, যিটো আমি ইংৰাজীত মটিভেশ্যন বুলি কওঁ। অভিৰুচন হৈছে শিকন প্ৰক্ৰিয়াৰ মূল ভেটিস্বৰূপ, কিয়নো শিকন যেতিয়া হ'বলৈ যায় তেতিয়া আচলতে আমাৰ দেহমানসিক এটা প্ৰক্ৰিয়াৰো সৃষ্টি হয় আমাৰ মাজত, আমি নজনাকৈ। আৰু সেই দেহমানসিক প্ৰক্ৰিয়াই আচলতে আমাক কিবা এটা কাম কৰিবৰ কাৰণে প্ৰেৰিত কৰে। আমি যদি কিবা এটা কাম কৰিবলৈ যাওঁ আৰু সেইটোত যদি আমি নিজকে নিয়োগ কৰোঁ, তাত যদি আমি সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰোঁ, তাৰ পৰা আমি নতুন আচৰণ আহৰণ কৰিব পাৰিম, নতুন জ্ঞান আহৰণ কৰিব পাৰিম, আৰু তাৰ জৰিয়তে আমাৰ শিকন সম্ভৱপৰ হ'ব। এতিয়া অভিৰুচন আচলতে কিনো? অভিৰুচন এনে এটা দেহমানসিক প্ৰক্ৰিয়া, যি প্ৰক্ৰিয়াই আমাক কিবা এটা কাম কৰিবলৈ বাধ্য কৰায়। আৰু যদি সেই অভিৰুচন আমাৰ নাথাকে তেতিয়াহ'লে শিকন সম্ভৱপৰ নহয়। অনানুষ্ঠানিকভাৱে যেতিয়া আমাৰ শিকন কাৰ্য চলি থাকে তেতিয়াও আচলতে আমি অভিৰুচনৰ দ্বাৰা অভিৰুচিত হৈ থাকোঁ। অভিৰুচন হ'বৰ কাৰণে আমাক প্ৰথমতেই এটা অতি প্ৰয়োজনীয় দিশ আছে, সেইটো হৈছে আমাৰ প্ৰয়োজন, যিটো আমি নীড বুলি কওঁ। আমি যদি কিবা এটা বস্তুৰ প্ৰতি প্ৰয়োজন অনুভৱ কৰোঁ তেতিয়া সেই প্ৰয়োজনৰ বস্তুটো পাবৰ কাৰণে আমি অভিপ্ৰায়িত হওঁ, আমাৰ মনত এটা অভিপ্ৰায়ৰ জন্ম হয়, যিটো আমি ইংৰাজীত ড্ৰাইভ বুলি কওঁ। আৰু যদি সেই ড্ৰাইভ আমাৰ মাজত আহি পৰে, নীডৰ পিছত ড্ৰাইভ আমি আমাৰ অনুভৱ হয়, তাৰপিছত সেই ড্ৰাইভ, সেই অভিপ্ৰায়ে আমাক অভিৰুচনৰ ফালে আগবঢ়াই লৈ যায়। এটা উদাহৰণ এইখিনিতে দিব বিচাৰিছোঁ, ব্যৱহাৰিক জীৱনৰ পৰা এটা উদাহৰণ দিব বিচাৰিছোঁ। আমাৰ পিয়াহ লাগিছে, পিয়াহ লগাটো আমাৰ এটা প্ৰয়োজন হৈছে, তাৰমানে আমাক পানীৰ প্ৰয়োজন হৈছে, আমাৰ পিয়াহ লাগিছে, সেইটো হৈছে আমাৰ প্ৰয়োজন। সেই প্ৰয়োজনটো হোৱাৰ সময়ছোৱাত এনেকুৱা হৈছে যে আমাক পানী লাগিবই, যিহেতুকে মোৰ পানী খাবলৈ প্ৰয়োজন হৈছে। সেই যে পানী খাবৰ কাৰণে মই মোৰ দেহমানসিকভাৱে মই এটা মোৰ ক্ৰিয়াৰ সৃষ্টি হৈছে যে মোক পানী লাগে, মোক পানীৰ প্ৰয়োজন হৈছে, গতিকে মই পানী খামেই, পানী খামেই, পানীৰ মোৰ প্ৰয়োজন হৈছে, সেইটো মই ফিল কৰিলোঁ, সেইটো মোৰ নীড। তাৰপিছত মই স্থিৰ কৰিলোঁ যে মোক যেতিয়া পানীৰ প্ৰয়োজন হৈছে ডেফিনেটলি মই পানী খাম, পানী খাম, সেইটো হৈছে মোৰ অভিপ্ৰায়। কিন্তু সেই সময়ছোৱাত হয়তো মোৰ আশে পাশে পানী নাথাকিবও পাৰে, কিন্তু সেই অভিপ্ৰায় আৰু সেই প্ৰয়োজন, সেই প্ৰয়োজন আৰু অভিপ্ৰায়ে যেতিয়া মোক প্ৰেৰিত কৰিলে তেতিয়া মই পানী ক'ৰবাৰ পৰা নহয় ক'ৰবাৰ পৰা মই পানীৰ ব্যৱস্থা কৰি পানী খামেই। সেই যে খোৱালৈকে এই সময়ছোৱা মোক কোনে অভিপ্ৰেৰিত কৰিলে, কোনে অভিৰুচিত কৰিলে, সেইটো হৈছে মোৰ প্ৰয়োজনটোৱে। সেই প্ৰয়োজনটো যদি নাথাকিলহেঁতেন তেতিয়া মই অভিপ্ৰেৰিত নহ'লোহেঁতেন, আৰু সেই অভিপ্ৰেৰণাৰ ফলতে মই দেহমানসিকভাৱে সেই কাৰ্যটো সফল কৰিবলৈ মই যত্নপৰ হ'লোঁ, আৰু সেইটোৱেই হৈছে অভিৰুচন। সেই যে পানীগিলাচ খালোঁ তালৈকে মই এটা সমস্যাৰ সমাধান কৰিলোঁ, সেইটো এক প্ৰকাৰ শিকন। ঠিক তেনেকৈ যেতিয়া আমি ক্লাছৰুমত, শ্ৰেণীকোঠাত যেতিয়া আমাৰ পাঠদান চলি থাকে তেতিয়া আনুষ্ঠানিক শিক্ষাৰ ক্ষেত্ৰত শিক্ষাৰ্থী যেতিয়া এটা শ্ৰেণীকোঠাত আবদ্ধ হৈ পঢ়িবলৈ আহে তেতিয়া কি হয়, যিবিলাক আমি তত্ত্বমূলক বা থিয়ৰিটিকেল সিহঁতক আমি পাঠদান আগবঢ়াওঁ, সেই পাঠদানবিলাক সিহঁতৰ কাৰণে বহু সময়ত বিৰক্তিকৰ হৈ পৰিব পাৰে। আৰু সেই বিৰক্তিকৰ হৈ পৰা পাঠদানবিলাক আমি সিহঁতৰ মনৰ মাজলৈ সোমোৱাবৰ কাৰণে অনবৰতে আমি সিহঁতক অভিৰুচনৰ কথা সিহঁতৰ কাৰণে আমি চিন্তা কৰা উচিত। কিয়নো যদি সিহঁত অভিৰুচিত হৈ নাথাকে, সিহঁত যদি মটিভেটেড হৈ নাথাকে, তেতিয়াহ'লে আমি যি পাঠদান সিহঁতৰ কাৰণে আগবঢ়াব বিচাৰোঁ সেই পাঠদান সিহঁতে গ্ৰহণ কৰাত সমৰ্থ কেতিয়াও নহয়। সিহঁত ফিজিকেলি দৈহিকভাৱে সিহঁতে শ্ৰেণীকোঠাত আবদ্ধ হৈ থাকিব ঠিকেই, কিন্তু সিহঁত যদি মানসিকভাৱে সাজু নহয় তেতিয়ালৈকে কিন্তু আমি সিহঁতক যিয়েই নকওঁ লাগিলে সিহঁতৰ পৰা আমি কেতিয়াও তাৰ উত্তৰত, তাৰ একো আউটকাম আমি
আমাৰ ফাললৈ আমি টানি আনিব নোৱাৰিম। সেই অভিৰুচন মটিভেশ্যন আমি শিকনৰ মূল বুনিয়াদ বুলি কৈছোঁ। যেতিয়া পাঠদান আনুষ্ঠানিক শিক্ষাৰ কথা কওঁতে, আনুষ্ঠানিক শিকনৰ কথা কওঁতে, যেতিয়া আমি পাঠদান কৰিবলৈ যাওঁ, সেই পাঠদানৰ সময়ছোৱাত আচলতে শিক্ষকগৰাকীয়ে পাঠদানৰ শিক্ষণ কাৰ্য আৰম্ভ কৰাৰ আগতে শিক্ষাৰ্থীৰ যিটো প্ৰক্ৰিয়া চলিব শিকন, সেই প্ৰক্ৰিয়া আৰম্ভ হোৱাৰ আগতেই তেওঁলোকক দেহমানসিকভাৱে প্ৰস্তুত কৰি তোলাটো অতি প্ৰয়োজন। আৰু সেই প্ৰস্তুত কৰিবৰ কাৰণে দুই ধৰণৰ অভিৰোচন আমি ব্যৱহাৰ কৰিব পাৰোঁ। এটা হৈছে আভ্যন্তৰীণ অভিৰোচন, আনটো হৈছে বাহ্যিক অভিৰোচন। আভ্যন্তৰীণ অভিৰোচনটো হৈছে এনেকুৱা যে যদি আমি শিক্ষাৰ্থীক সিহঁতক আভ্যন্তৰীণভাৱে সাজু কৰিব পাৰোঁ যে যি পাঠ পঢ়িবলৈ আহিছে সিহঁতে সেই পাঠ পঢ়িবৰ কাৰণে বাহিৰা কোনো কাৰকৰ প্ৰভাৱ নোহোৱাকৈ সিহঁত সাজু, সিহঁতে পঢ়িবই আৰু সিহঁতক সেইটোৰ পৰা সিহঁতে কিবা এটা লাভ কৰিব বিচাৰিছে, সেইটোৱেই হৈছে আভ্যন্তৰীণ অভিৰোচন। তাৰমানে আভ্যন্তৰীণ অভিৰোচন সংগঠন কৰিবৰ কাৰণে বাহ্যিক কাৰকৰ প্ৰয়োজন নাথাকে। সিহঁতৰ যদি আগ্ৰহ আছে, সিহঁতৰ যদি মনোযোগ আছে, সিহঁতৰ যদি ইচ্ছা আছে, সিহঁতৰ যদি কেপাবিলিটি আছে, সিহঁতৰ যদি সামৰ্থ্য আছে, তেতিয়াহ'লে সিহঁতে সেই অনুপাতে সেই বিষয়টোৰ প্ৰতি সিহঁত আগবাঢ়ি যাব আৰু সেই বিষয়টোৰ পৰা সিহঁতে জ্ঞান লাভ কৰিবৰ কাৰণে সিহঁতে যত্নপৰ হ'ব। কিন্তু বাহ্যিক অভিৰোচন সি হৈছে কিছুমান বাহিৰা কাৰকৰ দ্বাৰা যেতিয়া অভিৰোচন প্ৰভাৱিত হয় তাক আমি বাহ্যিক অভিৰোচন বুলি কওঁ। বাহ্যিক অভিৰোচনৰ সময়ছোৱাত কি হয় যে কিছুমান ক্ষেত্ৰত আমি শিক্ষাৰ্থীক শিকনৰ যি মূল বিষয়বস্তু তাৰ প্ৰতি আকৰ্ষিত কৰি ৰাখিবৰ কাৰণে কিছুমান বাহ্যিক কাৰকৰ প্ৰভাৱ সিহঁতক দিব লগা হয় আৰু তেতিয়াই আমি তাক বাহ্যিক অভিৰোচন বুলি কৈছোঁ। সেই বাহ্যিক অভিৰোচনৰ বিভিন্ন কাৰক থাকিব পাৰে, যেনে আমি সিহঁতক কেতিয়াবা পুৰস্কাৰ প্ৰদান কৰিছোঁ, সিহঁতক আমি প্ৰশংসা কৰিছোঁ, কম্পিটিশ্যনৰ মনোভাৱ আমি সিহঁতৰ মাজত জগাই তুলিছোঁ, এইবিলাক কাৰকৰ জৰিয়তেও সিহঁতক আমি প্ৰেৰিত কৰিব পাৰোঁ, অভিৰুচিত কৰিব পাৰোঁ শিকন প্ৰক্ৰিয়াৰ প্ৰতি। গতিকে শিকন এটা জটিল প্ৰক্ৰিয়া, কাৰণ কোনোবাই কিবা এটা দিছে, সেই বস্তুটো যদি আমি আমাৰ কাৰণে ল'ব বিচাৰিছোঁ, ই এটা সাংঘাতিক ধৰণে মানসিক জটিল প্ৰক্ৰিয়া। সেই প্ৰক্ৰিয়াটো চলাই নিবৰ কাৰণে শিক্ষাৰ্থীকো আচলতে শিক্ষকজনে সহায় কৰিব লাগিব আৰু সেই শিক্ষকজনে সহায় কৰিবৰ কাৰণে এই উপাদানসমূহৰ সহায় লোৱাৰ প্ৰয়োজনীয়তা আছে। যেনে এটা হৈছে আমি পালোঁ অভিৰোচন, আনটো উপাদান হৈছে শিকনৰ পৰিপক্কতা, লাৰ্ণিং এণ্ড মেচুৰেশ্যন। পৰিপক্কতা হৈছে প্ৰাকৃতিকভাৱে সংঘটিত হোৱা দেহৰ এক অন্তৰ্বৰ্তী প্ৰক্ৰিয়া। এই পৰিপক্কতাৰ প্ৰক্ৰিয়াই এনে কিছুমান আচৰণ পৰিৱৰ্তন প্ৰক্ৰিয়াক বুজায় যিবিলাক কোনো পূৰ্ব অভিজ্ঞতা ভিত্তিক নহয় অথবা এই আচৰণসমূহ সম্পাদনৰ বাবে কোনো প্ৰশিক্ষণপ্ৰাপ্ত অভিজ্ঞতাৰো প্ৰয়োজন নহয়। এই পৰিপক্ক প্ৰক্ৰিয়াই ব্যক্তিৰ আচৰণ সংশোধনত গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰে আৰু ইয়েই হৈছে শিকন। শিকন আৰু পৰিপক্কতা যদিও দুটা পৃথক প্ৰক্ৰিয়া, তথাপি এই দুটা প্ৰক্ৰিয়া পৰস্পৰৰ ওপৰত নিৰ্ভৰশীল। কোনো বয়সত শিশুক কোনটো শিকালে অধিক কাৰ্যকৰী হ'ব তাক নিৰ্ণয় কৰে পৰিপক্কতাই। এতিয়া আমি বিশ্লেষণ কৰি চাওঁ পৰিপক্কতা আৰু শিকনৰ মাজতনো সম্বন্ধটো কি, পৰিপক্কতাইনো কি বুজাইছে। পৰিপক্কতা এটা অতি প্ৰাকৃতিক পৰিঘটনা, আমাৰ জীৱনত সংঘটিত হোৱা এটা অতি প্ৰাকৃতিক পৰিঘটনা। এই প্ৰাকৃতিক পৰিঘটনাটো এজন ব্যক্তিৰ বৃদ্ধি আৰু বিকাশৰ লগত জড়িত হৈ থাকে আৰু ই অন্তৰ্বৰ্তী প্ৰক্ৰিয়া, কিয়নো এই প্ৰক্ৰিয়া কেতিয়া কোন সময়ত কেনেকৈ সংঘটিত হয় সেই বস্তুটো আমি অনুভৱে কৰিব পাৰোঁ, সেই বস্তুটো আচলতে দেখা পোৱা নাযায়। কিন্তু শিকন যি প্ৰক্ৰিয়া, শিকন এক জীৱনব্যাপী চলা প্ৰক্ৰিয়া, সেই জীৱনব্যাপী চলা প্ৰক্ৰিয়াত পৰিপক্কতাৰ ভূমিকা অলেখ, পৰিপক্কতাৰ ভূমিকা অতি গুৰুত্বপূৰ্ণ। পৰিপক্কতাইহে আচলতে শিকনক সহায় কৰি থাকে। আমি যে কৈছোঁ যে আমি অবিৰতভাৱে শিকি থাকোঁ, আমি সমস্যা সমাধানৰ কথা আমি কৈছোঁ, সমস্যা সমাধান আমি কৰিব পাৰোঁ,
আমি আচৰণৰো পৰিশোধন কৰিব পাৰোঁ। কিন্তু এই সকলোবিলাকৰ আঁৰত এটা গুৰুত্বপূৰ্ণ অৱদান, গুৰুত্বপূৰ্ণ উপাদানে কাম কৰি থাকে। সেই উপাদানটো হৈছে পৰিপক্কতা, যিটো আমি ইংৰাজীত মেচিউৰেশ্যন বুলি কওঁ। পৰিপক্কতাইনো কেনেকৈ কাম কৰে অকণমান আমি উদাহৰণৰ দ্বাৰা চাব বিচাৰিছোঁ। এটি শিশু যেতিয়া তাৰ 6-8 মাহ হৈছে, তাক আমি কি কৰোঁ, মাজে মাজে আঙুলিত ধৰি খোজকাঢ়িবৰ কাৰণে আমি লৈ যাওঁ। খোজকাঢ়িবলৈ আমি তাক চেষ্টা কৰাওঁ, খোজকাঢ়িবলৈ তাক আমি প্ৰশিক্ষণ দিওঁ, হয় নহয় বাৰু? কিন্তু এই যে প্ৰশিক্ষণ দিওঁ, সেই প্ৰশিক্ষণৰ ফলত শিশুটোৱে পাৰে জানো, সি কিন্তু সেই কাৰ্যটোত সফলতা লাভ কৰিব নোৱাৰে। এই যে সফলতা লাভ কৰিব নোৱাৰিলে, প্ৰশিক্ষণ দিয়াৰ পিছতো কিয় নোৱাৰিলে, ইয়াতে সেই প্ৰশ্নটোৰ উত্তৰটো আমি পাম যে পৰিপক্কতাৰ অভাৱ। কিন্তু আপুনি যদি সেই শিশুটোক অলপমান দিনৰ পিছত আকৌ অবজাৰ্ভ কৰি চাই, নিৰীক্ষণ কৰি চাই, তেতিয়া দেখা পাব যে সেই একেটা শিশুক আপুনি আঙুলিত ধৰি পেলাই শিকাব খুজিছিল খোজকাঢ়িবলৈ, সি তেতিয়া পৰা নাছিলে। কিন্তু সি যেতিয়া 12-14 মাহৰ সময় তাৰ আহি পৰে, তেতিয়া আপুনি দেখিব সি ক'ৰবাত ধৰি থিয় হ'ব শিকিছে। তাৰপিছত আপুনি দেখা পাব যে সি এখোজ দুখোজকৈ খোজো কাঢ়িব পাৰিছে আপোনাৰ সহায় নোলোৱাকৈ। তাৰমানে কি, সি এটা সময়ত আপুনি প্ৰশিক্ষণ দিয়াৰ পিছতো সি খোজকাঢ়িব পৰা নাছিলে, কিন্তু এটা সময় এনেকুৱা আহিলে যিটো সময়ছোৱাত তাক আপুনি প্ৰশিক্ষণ নিদিয়াকৈও সি কিন্তু ধুনীয়াকৈ খোজকাঢ়িব পৰা হৈ উঠিল। তাৰমানে সি পৰিপক্কতা লাভ কৰিলে। দৈহিকভাৱে সেই পৰিপক্কতা লাভ কৰাৰ কাৰণেই আমি তাক একো নোকোৱাকৈ, একো নিশিকোৱাকৈ সি তাৰ আচৰণৰ সংশোধন কৰিলে। তাৰমানে পূৰ্ব আচৰণটো আছিলে কি, যে সি খোজকাঢ়িব নাজানিছিল। কিন্তু সি যেতিয়া পৰিপক্কতা লাভ কৰিলে, পৰিপক্কতা লাভৰ ফলস্বৰূপে সি যে খোজকাঢ়িলে, তাত এটা আচৰণৰ পৰিৱৰ্তন আমি দেখা পালোঁ। আৰু সেই পৰিৱৰ্তনটো কিহৰ জৰিয়তে হ'ল, পৰিপক্কতাৰ কাৰণে। পৰিপক্কতাই তাক নিজাকৈ খোজকাঢ়িব শিকালে। আৰু এটা উদাহৰণ দিব পাৰি, আমি কেতিয়াবা কি কৰোঁ, প্ৰয়োজনতকৈ সৰু এটা শিশুক যদি আমি ওপৰ শ্ৰেণীৰ কিবা এটা বস্তু থাপি দিব বিচাৰোঁ পঢ়িবৰ কাৰণে, তেতিয়া আনুষ্ঠানিকভাৱে আপুনি লক্ষ্য কৰিব সেই বস্তুটো আয়ত্ত কৰিবৰ কাৰণে সেই শিশুটি অপাৰগ হয়। কিন্তু সেই বিষয়টো যেতিয়া এটা নিৰ্দিষ্ট বয়স সি লাভ কৰে, সেই বয়সত সি নিজাকেই সেই বস্তুটোৰ ওপৰত এটা তাৰ দখল আহে, আৰু সেই দখল যে আহিল সি হৈছে শিকন। তাৰমানে এটা সময়ত সি পৰা নাছিল, কিন্তু পিছৰ পৰ্যায়ত বয়সৰ বৃদ্ধিয়ে তাক, বৃদ্ধি আৰু বিকাশে তাক যিটো মেচিউৰেশ্যন প্ৰদান কৰিলে, তাৰ ফলস্বৰূপে সি শিকিব পাৰিলে। যিটো বস্তু আমি আগতীয়াকৈ দিব চেষ্টা কৰিছিলোঁ সেই সময়ত সি পৰা নাছিল, কিন্তু এতিয়া সি কি হৈছে, যে নিজাকৈ সি এটা নিৰ্দিষ্ট বয়সত সেই পাঠটো সি আয়ত্তলৈ আনিব পাৰিলে। সেই যে পাৰ্থক্যটো আমি দেখা পাওঁ, সেই পাৰ্থক্যৰ মূল ভেটিটো হৈছে পৰিপক্কতা। তাৰমানে আমি শিক্ষক হিচাপে বা অভিভাৱক হিচাপেও আনুষ্ঠানিক আৰু অনানুষ্ঠানিক দুয়োটা দিশতে যেতিয়া আমি শিকন কাৰ্য পৰ্যবেক্ষণ কৰি চাওঁ, তেতিয়া পৰিপক্কতাৰ যিটো প্ৰভাৱ, সেই প্ৰভাৱ কেতিয়াও নুই কৰা অনুচিত। কাৰণ পৰিপক্কতাই সঠিক বাটেৰে আমাক শিক্ষণৰ ফালে লৈ গৈ থাকে। পৰিপক্কতাই আমাক সুন্দৰ গাইডেন্স দিয়ে, কোন সময়ত কেনেকৈ আমি পৰিপক্কতা লাভ কৰিম আৰু পৰিপক্কতাই কেনেকৈ আমাক আচৰণ সংশোধনত সহায় কৰিব, সেইটো নিজাকৈ পৰিপক্কতা নামৰ প্ৰক্ৰিয়াটোৱে আকৌ শিকনক সহায় কৰি কৰি চলাই নি থাকে। সেয়ে আমি ক'ব পাৰোঁ যে পৰিপক্কতা শিকন প্ৰক্ৰিয়াত এটা গুৰুত্বপূৰ্ণ উপাদান হয়। আন এটা উপাদানৰ কথা কোৱা হৈছিল, সেই উপাদানটো আছিলে পৰিৱেশ আৰু শিকন। পৰিৱেশ শিকন প্ৰক্ৰিয়াত গুৰুত্বপূৰ্ণ হয়নে বাৰু? হয়, শিকন হ'বৰ কাৰণে আমাক এটা পৰিৱেশ লাগিব। কিয়নো আমি সামাজিক প্ৰাণী, আমি যে কৈছোঁ যে আমি সমাযোজন কৰিব লাগিব, সমাযোজন কৰিবৰ কাৰণে আমাক আচৰণৰ সংশোধনৰ প্ৰয়োজনীয়তা আছে, আমি সমস্যাৰ সমাধান কৰিব লাগিব, আমাৰ অবিৰতভাৱে শিকন প্ৰক্ৰিয়া চলি থাকিব লাগিব। যদি সেইবোৰ প্ৰক্ৰিয়া চলি থাকিব লগা হয়, তেতিয়াহ'লে পৰিৱেশৰ অভাৱত, পৰিৱেশ নোহোৱাকৈ শিকন কাৰ্য চলি থকাটো অসম্ভৱ কথা। আনুষ্ঠানিকভাৱেই হওক বা অনানুষ্ঠানিকভাৱেই হওক,
শিকন চলিবৰ কাৰণে এটা সুন্দৰ পৰিৱেশ, এটা অনুকূল পৰিৱেশৰ প্ৰয়োজন। কেতিয়াবা প্ৰতিকূল পৰিৱেশেও আচলতে আমাক বহু কথা শিকায়। প্ৰতিকূল পৰিৱেশত যিবিলাক সমস্যাৰ আমি সন্মুখীন হওঁ, যিবিলাক বাধাৰ সন্মুখীন হওঁ, সেই বাধা আৰু সমস্যা সমাধানে আমাক বহু কথা শিকায়। কিন্তু যেতিয়া আমি শ্ৰেণীকোঠাৰ কথা ক'বলৈ যাওঁ, যেতিয়া আমি আনুষ্ঠানিক শিকনৰ কথা ক'বলৈ যাওঁ, তেতিয়াও কিন্তু শ্ৰেণীকোঠাৰ অনুকূল পৰিৱেশ নাথাকিলে শিকন প্ৰক্ৰিয়া চলাই নিয়াটো সম্ভৱপৰ নহয়। এজন শিক্ষকে যেতিয়া শ্ৰেণীকোঠাত পাঠদান কৰিবলৈ যায়, তেওঁ পাঠদানৰ পূৰ্বতে শ্ৰেণীকোঠাৰ পৰিৱেশটো ছাত্ৰ ছাত্ৰীৰ কাৰণে, শিক্ষাৰ্থীৰ কাৰণে অনুকূল হৈছে নে নাই সেইটো প্ৰথমতে মন কৰি লয়। কিয়নো পৰিৱেশটো যদি অনুকূল নহয়, প্ৰতিকূল পৰিৱেশত শিক্ষাৰ্থীয়ে কেতিয়াও শিক্ষা গ্ৰহণ কৰিব নোৱাৰে, তাৰমানে শিকন কাৰ্য কেতিয়াও সম্ভৱপৰ নহয়। শিকন কাৰ্যকৰী হ'বলৈ হ'লে পৰিৱেশ সদায় শিক্ষাৰ উপযোগী হ'ব লাগিব। ছাত্ৰ ছাত্ৰীক শিকন প্ৰক্ৰিয়াত সক্ৰিয় অংশগ্ৰহণৰ সুযোগ প্ৰদান কৰিব লাগিব। অনুকূল পৰিৱেশ সৃষ্টি কৰি শিশুক উপযুক্তভাৱে নিয়োগ কৰিলেহে প্ৰকৃত শিকন সম্ভৱপৰ হ'ব। শিকন এনে এটা প্ৰক্ৰিয়া যিটো সংগঠিত হ'বৰ বাবে এটা পৰিৱেশৰ প্ৰয়োজন। শিকন কাৰ্যকৰী হ'বলৈ হ'লে পৰিৱেশ সদায় শিক্ষণৰ উপযোগী হ'ব লাগিব। শিক্ষাৰ্থীক শিকন প্ৰক্ৰিয়াত আদান প্ৰদান কৰিবলৈ সময় আৰু সুযোগ প্ৰদান কৰিব লাগিব। শিকনৰ এটি অনুকূল পৰিৱেশ সৃষ্টিৰ বাবে উপযুক্ত শ্ৰেণীকোঠাৰ সংগঠন, আদান প্ৰদান, স্কুলৰ কাৰ্যাৱলীৰ প্ৰদৰ্শন আৰু অভিযোজন সংযোজন কৰা অতি প্ৰয়োজন। এতিয়া কথা হৈছে যে যেতিয়া আমি পৰিৱেশৰ কথা কৈছোঁ, পৰিৱেশ শ্ৰেণীকোঠাৰ এনে হোৱা উচিত যিটো পৰিৱেশত সোমাই অহাৰ লগে লগে শিক্ষাৰ্থীয়ে আচলতে শিকন প্ৰক্ৰিয়াৰ কাৰণে অভিৰুচিত হ'ব পাৰে। সেই পৰিৱেশটো যদি থাকে, তেতিয়াহে আচলতে সফল শিকন শ্ৰেণীকোঠাত সম্ভৱপৰ হয়। আমি যেতিয়া সিহঁতক স্কুললৈ আহে, স্কুললৈ অহাৰ আগতে আমি যদি অকণমান এনালাইচিছ কৰি চাওঁ, বিশ্লেষণ কৰি চাওঁ, বহু সংখ্যক শিশু এনেকুৱা আছে যে সিহঁতে স্কুললৈ আহিবলৈ নিবিচাৰে। কিয় নিবিচাৰে? সিহঁত বাৰু আগতীয়াকৈ কিয় মটিভেশ্যনৰ অভাৱত সিহঁতে কিয় অভিৰুচিত হ'ব নোৱাৰে, কিয় সিহঁতৰ অভিৰুচনৰ প্ৰভাৱ নাথাকে শ্ৰেণীকোঠালৈ সোমাই আহিবৰ কাৰণে? আৰু যদি সেই অভিৰুচনৰ অভাৱ এজন শিক্ষাৰ্থীৰ মনত থাকে, যদি আমি সিহঁতৰ মানসিক দিশত আমি সেই অভিৰুচনৰ অভাৱ দেখা পাওঁ, তেতিয়াহ'লে কিন্তু সেই শিক্ষাৰ্থীৰ শিকন কেতিয়াও সম্ভৱপৰ নহয়। সেইকাৰণে এগৰাকী শিক্ষকে আচলতে শ্ৰেণীকোঠাটো শিক্ষাৰ্থীৰ অনুকূল পৰিৱেশ এটা দিবৰ কাৰণে অহৰহ প্ৰচেষ্টাত ব্ৰতী হোৱাৰ প্ৰয়োজনীয়তা আছে। শিক্ষকগৰাকীয়ে আচলতে শ্ৰেণীকোঠাৰ পৰিৱেশটো অনুকূল হিচাপে যদি উপস্থাপন কৰিব পাৰে, শিকনৰ যি বিষয়বস্তু, সেই বিষয়বস্তু যদি বিভিন্ন ধৰণৰ অভিযোজনৰ জৰিয়তে সিহঁতৰ সন্মুখত উপস্থাপন কৰিব পাৰে, তেতিয়াহ'লেহে আচলতে আমি ক'ম যে আমি শিশুক এটা সুন্দৰ পৰিৱেশ দিছোঁ, যাৰ জৰিয়তে সিহঁতে অনবৰতে শিকনৰ যিটো পৰিৱেশ, সেই পৰিৱেশত খাপ খাই, বন্ধুত্বপূৰ্ণভাৱে খাপ খাই পৰিব পাৰিব। আৰু সেই বন্ধুত্বপূৰ্ণ পৰিৱেশত সিহঁতে আমি যিয়েই নিশিকাওঁ লাগিলে, সেই গোটেই কথাখিনি সিহঁতে আয়ত্তলৈ আনিব পাৰিব। সেইবাবেই আচলতে শিক্ষক হিচাপে শ্ৰেণীকোঠাৰ যি পৰিৱেশ, সেই পৰিৱেশ যাতে শিক্ষাৰ্থীৰ বাবে সদায় অনুকূল হয়, সেই কথা অনবৰতে মনত ৰখা প্ৰয়োজন। তাৰোপৰি পৰিৱেশৰ কথা কওঁতে আন এটা কথা সদায় মনত ৰখা উচিত যে আমি কৈছোঁ শিকন এনে এটা প্ৰক্ৰিয়া, সি হৈছে ব্যক্তিকেন্দ্ৰিক। ব্যক্তিকেন্দ্ৰিক প্ৰক্ৰিয়া এইকাৰণেই কোৱা হৈছে কাৰণ শিকন প্ৰক্ৰিয়াত এগৰাকী ব্যক্তি, এগৰাকী শিকাৰুৱে নিজকে নিয়োজিত কৰিবলৈ পাব লাগিব। যদি সেই শিকাৰু বা ব্যক্তিগৰাকী তাত নিয়োজিত হ'বলৈ নাপায়, তেতিয়াহ'লে কেতিয়াও শিকন সম্ভৱপৰ নহয়। সেইবাবে কি কৰা উচিত যে শিকাৰুগৰাকীক আচলতে এনে এটা পৰিৱেশ দিয়া উচিত যিটো পৰিৱেশত শিকাৰুগৰাকীয়ে নিজকে সক্ৰিয়ভাৱে তাত অংশগ্ৰহণৰ সুযোগ লাভ কৰে। আৰু সক্ৰিয়ভাৱে অংশগ্ৰহণৰ সুযোগ লাভ কৰিলেহে তেওঁলোকে শিকিব পাৰিব। তাৰোপৰি আদান প্ৰদানৰ কথা এটা আছে। আদান প্ৰদান হৈছে ভাৱৰ আদান প্ৰদান। যেতিয়া শ্ৰেণীকোঠাত শিক্ষকে অনবৰতে কথা কৈ থাকিব
আৰু ছাত্ৰ-ছাত্ৰীয়ে খালি বহি পেলাই শুনি থাকিব, তেতিয়া আমি আচলতে সেই পৰিৱেশত শিকন কাৰ্য সংঘটিত হৈ থকা বুলি ক'ব নোৱাৰোঁ। কিয়নো যদি সিহঁতে অনবৰতে ইনেক্টিভ হৈ পেলাই কথাখিনি শুনিহে আছে, কোনো তাত সহযোগিতা তাত কৰিব পৰা নাই, তেতিয়াহ'লে তেনেধৰণৰ শিকনৰ ফলাফল ভাল বুলি আমি কেনেকৈ ক'ম? সেইবাবে শ্ৰেণীকোঠাত শিক্ষকগৰাকীয়ে আচলতে ভাৱৰ আদান প্ৰদানৰ সুবিধাও দিয়া উচিত, আৰু সেই ভাৱৰ আদান প্ৰদান কৰিবৰ কাৰণে শিক্ষাৰ্থীৰ ক্ষেত্ৰত কি হয় যে তেওঁলোকে আফচোচ কৰে, তেওঁলোকৰ মনৰ মাজত কিছুমান জটিলতাৰ সৃষ্টি হয় যে মই কথা এটা কৈ দিম, মই কিবা এটা উত্তৰ দিম বা মই কিবা এটা প্ৰশ্ন কৰিম, ছাৰে বা কি কয়। কিন্তু আমি যদি সেই এটা সুন্দৰ বন্ধুত্বপূৰ্ণ পৰিৱেশ, অনুকূল পৰিৱেশ আমি উপস্থাপন কৰিব পাৰোঁ সিহঁতৰ সন্মুখত, তেতিয়াহ'লে সিহঁতৰ মনত যি কৌতূহলৰ সৃষ্টি হৈছে, সেই বিষয় সম্পৰ্কত যিকোনো ধৰণৰ প্ৰশ্ন জাগ্ৰত হৈছে সিহঁতৰ মনত, এই গোটেইবিলাক সিহঁতে আপোনাৰ আগত ক'বলৈ কেতিয়াও সংকোচ নকৰিব। আৰু সেই সংকোচ নকৰাৰ কাৰণেই আপুনিও সিহঁতক আকৌ ভালদৰে কথাখিনি বুজাই দিব পাৰিব, আৰু যাৰ জৰিয়তে সিহঁতৰ মনৰ মাজত ৰৈ যোৱা খুধনিবোৰো নাশ হ'ব, আৰু তাৰ জৰিয়তে সিহঁতে কিবা নতুন জ্ঞান আহৰণ কৰাত সমৰ্থ হ'ব। আৰু যদি কিবা নতুন জ্ঞান আহৰণ কৰিব পাৰিছে, নতুন যদি আচৰণৰ সংশোধন কৰিব পাৰিছে, সেই শ্ৰেণীকোঠাৰ জৰিয়তে সিহঁতে যদি সমস্যাৰ সমাধান কৰিব পাৰিছে, তেতিয়াহ'লে আমি নিঃসন্দেহে ক'ব পাৰিম সিহঁতৰ শিকন হৈছে। এই পাঠটিৰ জৰিয়তে আমি শিকন প্ৰক্ৰিয়া কি তাৰ এক থূলমূল বিশ্লেষণ আগবঢ়ালোঁ। শিকন এক জীৱনব্যাপী চলা প্ৰক্ৰিয়া। এক অৰ্থত ক'বলৈ গ'লে জীৱনৰ প্ৰতিটো মুহূৰ্তই আমাক নতুনৰ জ্ঞান দিয়ে, আমি নিজক সলনি কৰি পৰিৱেশৰ লগত চলি গৈ থাকোঁ, আৰু ইয়ে হৈছে শিকন। নমস্কাৰ।